গুৱাহাটী লোকসভা সমষ্টিত মীৰা বৰঠাকুৰক সহায় নকৰিলে নন্দিতা দাস, ৰেকিবুদ্দিন আহমেদ, যাদৱ স্বৰ্গীয়াৰী আৰু আব্দুল ৰচিদ মণ্ডলে। কংগ্ৰেছৰ দখলত থকা চাৰি সমষ্টিত মীৰা বৰঠাকুৰে লাভ নকৰিলে উৎসাহজনক ভোট। বিপৰীতে চৰম হতাশাজনক স্থিতিত চাৰি সমষ্টিত কংগ্ৰেছ, 30-40 হাজাৰ ভোটত পিছ পৰিল কংগ্ৰেছ। চমৰীয়াত আমি ভাল ভোট পাইছোঁ, পশ্চিম গোৱালপাৰাত ভাল পোৱা নাই। পুৰণা চমৰীয়াত আমি নাই পোৱা ভাল ভোট, বুকুত আমি ভাল ভোট পোৱা নাই, দুধনৈত আমি ভাল ভোট পোৱা নাই। কিয় পোৱা নাই সেইটো পৰ্যালোচনা কৰিব লাগিব। এইটো মই লছ কৰা কথাটো নহয়, দলত তেওঁলোকৰ কাৰণেও ক্ষতি, ভোট যেতিয়া কমি গৈছে তেওঁলোকৰ কাৰণেও ক্ষতি, ক্ষতিকাৰক এই কথাটো। পিছে কামৰূপ মহানগৰ জিলাৰ 5 সমষ্টিত তুলনামূলকভাৱে উন্নত কংগ্ৰেছৰ ফলাফল। 19ৰ লোকসভা নিৰ্বাচনৰ তুলনাত এই নিৰ্বাচনত 4 সমষ্টিত বৃদ্ধি কংগ্ৰেছৰ ভোট। দলৰ কাৰণে ভাল খবৰ যে গুৱাহাটী, চেণ্ট্ৰেল গুৱাহাটীৰ বাদে গোটেইকেইটা সমষ্টিতে 20-30 হাজাৰকৈ ভোট আমি বৃদ্ধি কৰাইছোঁ, সেইটো দলৰ কাৰণে ভাল খবৰ। মীৰা বৰঠাকুৰৰ নিৰ্বাচনী ফলাফলৰ পাছত কৰা আত্মবিশ্লেষণত জিকি জিকি পৰাজয় গুৱাহাটী লোকসভা সমষ্টিত। দলে কিছু শক্তি প্ৰয়োগ কৰিলে জয় হ'লহেঁতেন গুৱাহাটীত। মই এটা কথা কৈছোঁ, আমি আৰু এফৰ্ট দিয়াহেঁতেন গুৱাহাটী চিট আমাৰ ওলাই গ'লহেঁতেন। আৰু মই কৈছোঁ কংগ্ৰেছ দলৰ নিষ্ঠাবান সৈনিক হিচাপে কংগ্ৰেছ দলটোৱে কম সময়ৰ ভিতৰত দুটাকৈ টিকেট মোক দিছে, বিধানসভা আৰু লোকসভা, মহিলা কংগ্ৰেছৰ সভানেত্ৰী দিছে। টিল এণ্ড অফ মাই পলিটিকেল জাৰ্ণি দলৰ দলটো কনিষ্ঠ কৰা কোনো কথাই আমি সহ্য নকৰোঁ। পঞ্চায়ত নিৰ্বাচন আহিছে, সকলোকে কঁকালত টঙালি বান্ধি যাতে কংগ্ৰেছ দলৰ হৈ কাম কৰিবৰ কাৰণে কংগ্ৰেছী নেতাসকলক, সৈনিকসকলক কৰজোৰে আহ্বান জনাইছোঁ। দলৰ ক্ষতি হোৱা কাম কেতিয়াও আমি সহ্য নকৰোঁ, কিয়নো গুৱাহাটী বিজেপিয়ে সৰ্বশক্তি প্ৰয়োগ কৰিছে। মোদী, অমিত শ্বাহৰ পৰা আৰম্ভ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ আটাইকেইগৰাকী কেবিনেট মন্ত্ৰীৰ সৰ্বোচ্চ উজাৰি সমষ্টিটোত নামিছিল নিৰ্বাচনী প্ৰচাৰত। তাৰ বিপৰীতে সমষ্টিত অকলশৰীয়া হৈ পৰিছিল মীৰা বৰঠাকুৰ। মীৰা বৰঠাকুৰৰ লগত আছিল মাথোন বিৰোধী দলপতি গৌৰৱ গগৈ, অখিল লুৰিণ। যিটো সমষ্টিত আপোনাৰ বিধান নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহিছে, অমিত শ্বাহ ডাঙৰীয়া আহিছে, গোটেই কেবিনেটখন আহিছে, গতিকে তাত মই অকলে যুঁজ দিয়াটো, 2-4জন নেতাই যদিও মোক লাগি দিছে, গৌৰৱ গগৈ ডাঙৰীয়া আহিছে, CLP আহিছে, তেওঁলোকে লাগি দিছে, অখিল গগৈ, লুৰিণ গগৈ ডাঙৰীয়া আছে, কিন্তু আৰু যদি আমাৰ সেইটো পৰ্যায়ৰ নেতা আহিলেহেঁতেন হয়তো আমি ওলাই যাব পাৰিলোহেঁতেন। ইয়াৰ বাহিৰে দলৰ কোনো নেতাৰ সঁহাৰি নাছিল গুৱাহাটী লোকসভা সমষ্টিত। আনকি সমষ্টিটোত প্ৰচাৰৰ বাবে এবাৰলৈও নাহিল দিল্লীৰ কংগ্ৰেছ নেতৃত্ব। শিলচৰ, যোৰহাট, ধুবুৰীত প্ৰচাৰ চলোৱা প্ৰিয়ংকা গান্ধীৰ সময় নহ'ল গুৱাহাটী নিৰ্বাচনীত প্ৰচাৰ চলোৱাৰ। খং, আক্ষেপ মীৰা বৰঠাকুৰৰ। তেনে সময়ত এতিয়া যুদ্ধ যুঁজৰ পূৰ্বে পলায়ন কৰিলে কোনে? কোন সেনাপতিয়ে যুদ্ধ এৰি নিৰাপদ স্থান ল'লে? সামাজিক মাধ্যমত কৰা মন্তব্যৰ পিছত যদিও বা মুখ খুলিলে মীৰা বৰঠাকুৰে, তথাপি পিছে নাম নলয় নিৰাপদ দূৰত্বত স্থান লোৱা সেনাপতিৰ। মীৰা বৰঠাকুৰৰ কৌশলপূৰ্ণ মন্তব্য, মোৰ লগত যিজনে অন্যায় কৰিছে তেওঁলোক একো একোজন সেনাপতি। যিমান পলিটিকেল নহওঁ, মোৰ ব্যক্তিগত এজনী মানুহ মোৰ মনত সোমাই আছে, মোৰ ব্যক্তিগত ভাৱধাৰাটোক সেইটো প্ৰকাশ কৰাৰ কাৰণে সামাজিক মাধ্যম আছে, মই প্ৰকাশ কৰিছোঁ। যোনে তেনেকুৱা কৰিছে তেওঁৰ গাত লাগিব, যোনে নাই কৰা তেওঁলোকৰ গাত নালাগিব। এনেদৰে এতিয়া নিৰ্বাচনী পৰাজয়ৰ পিছত দলৰ পৰা বিচৰা ধৰণে লাভ নকৰা সহায়ৰ বিৰুদ্ধে হঠাৎ খং, ক্ষোভৰ সৰব হৈ পৰিছে মীৰা বৰঠাকুৰ। অৱশ্যে এই ক্ষেত্ৰত বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আদৰ্শ গ্ৰহণৰ আহ্বান মীৰা বৰঠাকুৰৰ। অন্য দলৰ দুৱাৰ খিৰিকী ভাঙি নিজ দল বনোৱাত সফল মুখ্যমন্ত্ৰী। নিজৰ দলটো ঠিক কৰিবৰ কাৰণে লোকৰ দৰজা, খিৰিকী চব ভাঙি পিটি আনি পেলাই নিজৰ দলটো ঠিক কৰিছে। সেইটো লেচন হিমন্ত বিশ্ব শৰ্মাক ভাল পোৱা সকলোৱে লোৱা ভাল, যে আমাৰো কংগ্ৰেছ দলটো ঠিক কৰিবৰ কাৰণে আমি দৰকাৰ হ'লে বেলেগৰ দৰ্জা খিৰিকীকে ভাঙি আনক, নিজৰ দৰ্জা খিৰিকী খুলি পেলাই যাতে বেলেগৰ ঘৰ মজবুত নকৰে তাৰ কাৰণে সংকল্প লোৱাটো এইটো উচিত কথা। ইমানৰ পিছতো নিজৰ দলৰ প্ৰতি সন্মান নকৰা সকলোলৈ মীৰাৰ আহ্বান, কংগ্ৰেছত থাকি বিজেপিক সমৰ্থন কৰা সকল দল ত্যাগ কৰক। শিক্ষা দিব পাৰোঁ ছাব্বিছলৈ, তাৰ কাৰণে আমি কাম কৰিব লাগিব। আৰু মই সদায় কৈছোঁ পলিটিক্সত আপুনি যদি তলে তলে সম্পৰ্ক ৰাখে এইটো কেতিয়াও আপুনি ঢাকি ৰাখিব নোৱাৰে, এইটো কথা মানে বাহিৰলৈ আহিব। কেমেৰাত অঞ্জনৰ সহযোগত বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।